বঙাইগাঁওত অনুষ্ঠিত আৰক্ষী অধীক্ষকসকলৰ বৈঠকত অংশ ললে মুখ্যমন্ত্ৰীয়ে। ভাষণত আৰক্ষী অধীক্ষকসকললৈ মুখ্যমন্ত্ৰী লক্ষ্মণ ৰেখা। প্ৰচাৰৰ পৰা আঁতৰি থাকক এছপিসকল। বিহু মঞ্চত গান গোৱা, মঞ্চত গামোচা পিন্ধা বন্ধ কৰক। কিন্তু অদরকারী বহাগী বিদায় ফাংশন এখনের ডাইসত উঠার কোনো মিনিং নাই, সো ডিজিপি জনাই পেলাই অদরকারী বহাগী বিদায় অনুষ্ঠানত আরক্ষী মঞ্চত উঠা অর্থহীন। এসপি সকলে নির্বাচনত প্রতিদ্বন্দ্বিতা নকরে, গতিকে মঞ্চত উঠা কামটো রাজনীতি সকললৈ এরম। যাতে পুলিশের যেটো ইমেজ সেইটো যাতে কম্প্ৰমাইজ হৈ নাযায়, কাৰণ আমাৰ তোৰে ইলেকশ্যন উঠিবলগীয়া কাম আছে, আমাৰতো ইলেকশ্যনৰ কাম নাই। লিভ দেট ছেগমেণ্ট টু দ্য পলিটিচিয়ান। এজন এছ পিয়ে অধিক প্ৰচাৰ পালে অন্য এছ পিৰ মনোবল হ্ৰাস পায়। এজন এছ পিয়ে যেতিয়া এক্সট্ৰা পাব্লিচিটি লৈ থাকে, আদাৰ এছ পিজ গট ডিমৰেলাইজ। ঘৰত ল'ৰা ছোৱালীবোৰে পাপা তুমি কামেই নকৰা নেকি, অমুক এছ পিৰ সদায় উঠি আছে। ৰাজহুৱা মঞ্চত অংশ ল'বলৈ ডিজিপিৰ অনুমতি ল'ব লাগিব। সরকারি বহাগী বিদায় ফাংচন এখনৰ দায়িত্বত উঠাৰ কোনো মিনিং নাই, সো ডিজিপিক জনাই পেলাই বাট আপোনালোকৰ যিখিনি এই ধৰণৰ এক্টিভিটি, এই এক্টিভিটিখিনি উইথ দ্য নলেজ অফ ডিজিপি হ'ব লাগে, যাতে পুলিচৰ যিটো ইমেজ সেইটো যাতে কম্প্ৰমাইজ হয়। মুখ্যমন্ত্ৰীয়ে কাক উদ্দেশ্যে এই ব্যাখ্যা আগবঢ়ালে? মুখ্যমন্ত্রীর টার্গেট আছিল নেকি এসপি আনন্দ মিশ্রা? কিয়নো কম সময়ের ভিতরতে এসপি আনন্দ মিশ্রার একাংশ অনুরাগীর সৃষ্টি হয়েছিল। শেহতীয়াকৈ লক্ষিমপুরত হিন্দুত্ববাদী সংগঠনের নেতাকো গ্রেপ্তার করে চর্চিত হয়েছিল এসপি মিশ্রা। কেৱল আনন্দ মিশ্ৰই নহয়, আন একাংশ আৰক্ষীৰ লগতো আছে ৰাইজৰ কুসম্পৰ্ক। এইসকল আৰক্ষীয়ে এতিয়া মানিব লাগিব মুখ্যমন্ত্ৰীৰ লক্ষ্মণ ৰেখা। আনহাতে এই অনুষ্ঠানতে গাঁওৰক্ষী বাহিনী আৰু এছ টি এফৰ নতুন লগো উদ্বোধন কৰা হয়। মুকলি অনলাইন পাছপোৰ্ট ভেৰিফিকেশ্যন এপ 1 মাৰ্চৰ ভিতৰত অসম আৰক্ষীৰ খালী পদ পূৰণৰ প্ৰতিশ্ৰুতি। কৰ্তব্যত শ্বহীদ হোৱা পৰিয়াললৈ চাকৰি ঘোষণা। মুখ্যমন্ত্ৰীৰ উপস্থিতিতে স্বাক্ষৰিত হয় 3খনকৈ চুক্তি। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক, প্ৰাগ নিউজ।